মই তেল গৰম কৰিলো ইয়া মই জিৰা দিছো আৰু তেজপাত আৰু লং ইলাচি ডালচেনি দি দিছো প্ৰথমতে মই পিয়াজ দিম পিয়াজখিনি ভাজি লৈছো আৰু অকণমান কুটি থৈছিলোঁ পিঁয়াজ আৰু অকণ দি দিছোঁ তাৰ মাংসকণ সৰহ আৰু এটা কথা ক'বলৈ পাহৰিলোঁ আলু দিম আলু মই কটা নাছিলোঁ আলু কাটিব লাগিব আলু দিম সৰু সৰুকৈ কাটি কেতিয়াবা কেতিয়াবা জুইত বনাওঁ জুইত বনাই ভালো লাগে ঠাণ্ডা দিনত বেছি ভাল লাগে জুইত বনাই এতিয়া মই দিম আদা নহৰু অকণমান পেষ্ট মুঠোতে দিছোঁ অকণমান এতিয়া দি দিছোঁ আৰু অকণমান চেনি দিছোঁ পিঁয়াজকণ অকণমান ৰঙা হ'বলৈ পিঁয়াজখিনি বহুত ভাজিব লাগিব পূৰা ৰঙা হোৱাকৈ ভাজিব লাগিব এয়া মই মাংসকণ লৰাই দিওঁ অকণমান জলকীয়া কেইটামান দি দিছোঁ কেঁচা জলকীয়া অকণমান ইয়াত মই পানী দি দিম বেছি পানী নিদিওঁ আৰু অকণ অকণ পানী দি দি ভাজি থাকিম এয়া আমাৰ চিকেন হৈ গ'ল যদি মোৰ চেনেলটো আপোনালোকে ভাল পাইছে তেতিয়াহ'লে শ্বেয়াৰ কৰিব লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব এয়া মোৰ পিঁয়াজ ৰঙা হৈ গ'ল এতিয়া মই ইয়াত বিলাহী কুটি লৈছিলোঁ বিলাহীখিনি দি দিছোঁ বিলাহীখিনি অলপ ভাজিব লাগিব ভজাৰ পিছত এতিয়া মই ইয়াত দিম নিমখ নিমখ দিলে পটককৈ বিলাহীখিনি কোমল হৈ যায় আগতেও কৈছোঁ মই তেনেকৈ বিলাহীখিনি দিলোঁ এতিয়া মই ইয়াত দিম ধনিয়া গুড়ি অকণমান ধনিয়া গুড়ি দিছোঁ এনেকৈ ভাজি থাকিম কোমল বিলাহীখিনি কোমল হ'লে আৰু ইয়াত দিম মই অকণমান চিকেন মছলা এয়া চিকেন মছলা অকণ দি দিছোঁ এয়া মোৰ পিঁয়াজ ভজা হৈ গ'ল এয়া মই আধা ঘণ্টামান মুঠি থৈছিলোঁ মাংসখিনি এয়া মই মাংসখিনি এতিয়া ইয়াত দি দিম এয়া মই আলু দিছোঁ আলু দিও অলপ ভাজো এতিয়া মই এয়া মিট মছলা মিট মছলাখিনি দি দিম
মাছ মছলা দিও অলপ মাংস পুরা ভাজিব লাগিব ভাজি ভাজি বহুত দেরি ভাজার পিছতে অকমান সিজা সিজা হলে পানি দিব লাগিব